Hello guys, the Assamese Guy YouTube channel to আপোনাক স্বাগতম জনাইছো thumbnail চাই পেলাই চাগে গম পায়ে গৈছে যে আজিৰ ভিডিওটো কিহৰ ওপৰত বনাই আছো Actually হয় Facebook এটা watch নামৰ প্ল্যাটফৰ্ম লঞ্চ কৰি দিছে গ্লোবালি গোটে পৃথিৱীত Actually YouTubeৰ নিচিনা হয় প্ল্যাটফৰ্মটো মই কম YouTubeত সে বেনিফিট বেছি দিব আমাক কাৰণ চাওক যিমান মানুহে ভাৰতত Facebook ইউজ কৰি আছে তাতছে বহুত কম সংখ্যা মানুহে মানে YouTube ইউজ চলাই সো ফেসবুকত চান্স বেছি আছে ইয়াৰ লগতে ফেসবুকত এতিয়ালৈকে কম্পিটিশন স্টাৰ্ট হোৱা নাই YouTube তো কিমান দিন ধৰি বেলা চলি আছে সো তাত কম্পিটিশন স্টাৰ্ট হৈ গল কম্পিটিশন চলি আছে পুৰা সো তাত গ্ৰো হোৱাটো YouTubeত গ্ৰো হোৱাটো বহুত টান বন্ধু কিন্তু ফেসবুক এতিয়া একদম ফ্ৰেশ হয় ব্র্যান্ড নিউ হয় সো ইয়াত যদি আপুনি লাগে তে নিশ্চয় সাকসেস হ'ব মই আপোনাক কৈ আছো বন্ধু আজিৰ ভিডিওটোত আমি কথা পাতিম ফেসবুকত ফেসবুক ওয়াচ নামৰ যোনটো প্ল্যাটফৰ্ম আছে তাৰ কাৰণে আমাৰ ক্ৰাইটেৰিয়া কি এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বস্তু আমাৰ লাগিব আৰু কি কৰিলে আমি ফেসবুকৰ পৰা ভাল পৰিমাণৰ কিবা এটা টকা উপাৰ্জন কৰিব পাৰিম সো বন্ধু জানিবৰ কাৰণে নতুন কিবা এটা শিকিবৰ কাৰণে মোৰ ভিডিওটো স্কিপ নকৰি পেলাই চাই থাকক আৰু মোৰ লগত জুৰি থাকক যদি আপোনালোকে মোক জানে নাইবা এইটো চেনেলত নতুন আহিছে মোৰ নাম আৰিফ আৰু আপোনালোকে চাই আছে আপোনালোকৰ এই চেনেল দা আছামিজ গাই বলক বন্ধু আজিৰ ভিডিওটো আৰম্ভ কৰো এনেদৰে ইম্পৰ্টেন্ট বা গুৰুত্বপূৰ্ণ তথ্যমূলক ভিডিও মই আপোনালোকৰ কাৰণে সদায় আনিয়ে থাকো সো প্লিজ যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তলত ৰেড কালাৰ বটন আছে তাত প্ৰেছ কৰি পেলাই সাবস্ক্ৰাইব কৰি দিয়ক সাইডত যোনটো ঘণ্টি আছে ঘণ্টিটো প্ৰেছ কৰিব তেতিয়া মোৰ ভিডিওবোৰ নটিফিকেশন আপোনালোকে পাই থাকিব বন্ধু ফ্ৰেন্ডস আপোনালোকে চাগে নিশ্চয় নোটিস কৰিছে ফেসবুকত স্ক্ৰল কৰি থাকোতে কেতিয়াবা ভিডিও এটা প্লে হয় ভিডিও প্লে হোৱাৰ পিছত মানে পটকে ভিডিওটো ৰখি যায় আৰু এটা এড প্লে হৈ যায় এডভাৰটাইজমেন্ট এটা প্লে হৈ যায় 10 বা 15 সেকেন্ডৰ কাৰণে সো এটো কিয় এটোৱে হৈছে জাৰিয়া যোনটোৰ জৰিয়তে মানে মানুহে ইনকাম কৰি আছে হয় বন্ধু ভাৰতত লঞ্চ হোৱা নাই কিন্তু নৱেম্বৰত বহুত সোনকালে লঞ্চ কৰি দিব বন্ধু এতিয়ালৈকে একদম মাৰ্কেট খালি আছে লাগি যাওক পুৰা মই ক্ৰাইটেৰিয়াবোৰ কৈ আছো আপোনাক শুনক ভালকে বুজক আৰু একদম পুৰা লাগি যাওক যদি কিবা এটা কৰিম বুলি ভাবিছে অনলাইন জগতত ফ্ৰেন্ডস ফেসবুকৰ পৰা ইনকাম কৰিব হলে আমাৰ পাঁচটা ক্ৰাইটেৰিয়া প্ৰথমত ফুলফিল কৰিব লাগিব প্ৰথমত যদি মই কওঁ আপোনাৰ ফেসবুক পেজ থাকিব লাগিব বন্ধু আপুনি চাগে নিশ্চয় জানে ফেসবুক পেজ মানে কি যদি আপোনাৰ ফেসবুক পেজ নাই তেন্তে আপুনি এটা ফ্ৰী ফেসবুক পেজ খুলি ল'ব পাৰে বন্ধু দ্বিতীয় পইণ্টটো হৈছে আপোনাৰ সেই ফেসবুক পেজটোত ভিডিও আপলোড কৰিব লাগিব যেনেকৈ ইউটিউব চেনেলত ভিডিও আপলোড কৰে তেনেকৈ ফেসবুকতো ভিডিও আপলোড কৰিব লাগিব তৃতীয় পইণ্টটো হৈছে সেই ভিডিও কেইটা যোনকেইটা ভিডিও আপলোড কৰা হ'ব সেই ভিডিও কেইটা মিনিমাম মানে 3 মিনিট বা তাতকৈ অধিক দীঘলীয়া হ'ব লাগিব ভিডিওটো চতুৰ্থতে সেই পেজটো যোনটো পেজত আপুনি ভিডিও আপলোড কৰিব সেই পেজটো মিনিমাম 10k ফলোৱাৰ্স থাকিব লাগিব সো আপুনি ভয় খাই যাব পাৰে যে 10k ফলোৱাৰ্স মানে 10000 ফলোৱাৰ্স আপুনি কৰ পৰা পাব সো তাৰে টিপস এণ্ড ট্ৰিক্স মোৰ তাত বহুত আছে বন্ধু আপুনি পেজ ফেসবুকৰ পেজ কেনেকৈ গ্ৰো কৰে সেইবোৰৰ টিপস এণ্ড ট্ৰিক্স মই ভিডিও আপোনাৰ ওচৰত লৈ আনিব পাৰো তাৰে বাবে আপুনি বাস এটা কমেন্ট কৰিব লাগিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তে সাবস্ক্ৰাইব কৰি ল'ব লাগিব লাষ্ট বা পঞ্চম ক্ৰাইটেৰিয়াটো হৈছে আপুনি যিমানবোৰ ভিউজ পাব ভিউজবোৰ তেতিয়াই কাউন্ট হ'ব যেতিয়া আপোনাৰ ভিডিওবোৰত মিনিমাম 1 মিনিটৰ ওয়াচ টাইম হ'ব যদি 1 মিনিট বা তাতকৈ অধিক ওয়াচ টাইম দিয়ে এটা ভিডিও তেতিয়াহে সেই ভিউটো কাউন্ট হ'ব আৰু এনেকৈ 30000 ভিউজ হোৱাৰ পিছত আপুনি ক্ৰাইটেৰিয়া ফুলফিল কৰিব আৰু তেতিয়া আপুনি ফেসবুকৰ পৰা ইনকাম কৰিব পাৰিব বন্ধু ইণ্ডিয়াত এতিয়ালৈকে এটো অফিচিয়ালি লঞ্চ কৰা নাই কিন্তু নৱেম্বৰত অফিচিয়াল ডেট ওলাইছে নৱেম্বৰত এই যোনটো ফেসবুক ওয়াচ আছে প্ল্যাটফৰ্মটো লঞ্চ কৰি দিব ইণ্ডিয়াত আশা কৰো আপোনালোকে ভিডিওটো ভাল পাইছে যদি পাইছে তেন্তে প্লিজ মোৰ ভিডিওটো লাইক কৰি দিয়ক আৰু যিমান পাৰে ভিডিওটো শেয়াৰ কৰি দিয়ক বন্ধুসকল আজিৰ কাৰণে ইমানখিনি আছিল নেক্সট ভিডিওত আকৌ লগ পাম তেতিয়ালৈকে সুৰক্ষিত থাকক ভাল থাকক বাই বাই